প্ৰশ্নটো দিয়া আছে ফাইণ্ড দ্য ভেলু অফ এক্স এই চিত্ৰটোৰ পৰা আমি এক্সৰ মানটো উলিয়াব লাগে এই চিত্ৰটো যদি আমি ভালকৈ চাওঁ হালধীয়া অংশটো এটা ত্ৰিভুজ হয় তাৰ বাদে এটা তিনিটা কোণৰ পৰিমাণ দিয়া আছে প্ৰথম কোণৰ পৰিমাণটো দিয়া আছে এশ পঞ্চাছ ডিগ্ৰী আৰু এশ পঞ্চাছ ডিগ্ৰী কোণটো থকা যিটো বাহু আছে এই বাহুডাল পোনে পোনে যদি চাওঁ এই বাহুডালত থোৱা মুঠতে কোণৰ পৰিমাণটো হয় এশ আশী ডিগ্ৰী যিকোনো এডাল হৰলেখাত থকা কোণবোৰ আমি লগ লগালে বা আমি পাম এশ আশী ডিগ্ৰী তাতে এ এটা অংশ দিয়া আছোঁ ওৱান ফিফটি ডিগ্ৰী তেতিয়াহ'লে বাকী অংশত কিমান হ'ব তাৰ কাৰণে আমি এই অংশৰ পৰিমাণটো জানিবৰ কাৰণে আমি এশ আশীৰ পৰা এশ পঞ্চাছটো বিয়োগ কৰি দিম এশ আশীৰ পৰা এশ পঞ্চাছটো বিয়োগ কৰিলে ত্ৰিছ ডিগ্ৰী হ'ব গতিকে ত্ৰিভুজৰ ভিতৰত থকা অংশটোৰ এই কোনডোখৰ পৰিমাণটো হ'ব ত্ৰিছ ডিগ্ৰী একেধৰণে তলৰফালে দিয়া আছে এশ দহ ডিগ্ৰী এই কোনটো যদি এশ দহ ডিগ্ৰী হয় তেতিয়াহ'লে ত্ৰিভুজটোৰ ভিতৰৰ ফালে থকা কোণৰ পৰিমাণটো হ'ব সত্তৰ ডিগ্ৰী কাৰণ এশ দহ আৰু সত্তৰ ডিগ্ৰী লগালে এশ আশী ডিগ্ৰী হ'ব এইবাৰ আমি যাম ইয়াৰ পিছৰ কোণৰ পৰিমাণটো দিয়া আছে টুৱাইচ এক্স দিয়া আছে টুৱাইচ এক্স কোণটো যদি মন কৰোঁ তেতিয়াহ'লে আমি দেখিম ইয়াতে দুডাল ৰেখা কটাকটি কৰিছে আৰু দুডাল ৰেখা কটাকটি কৰোঁতে আমি যদি বিপৰীত ফালে যিটো কোন হয় তাক কয় বিপ্ৰতিপ কোন আৰু বিপ্ৰতিপ কোনবোৰ সদায় সমান হয় গতিকে ত্ৰিভুজৰ ভিতৰৰ ফালে যিটো অংশ দিয়া আছে সেই অংশটোৰ ফালে থকা কোনটো হ'ব টুৱাইচ এক্স গতিকে আমি টুৱাইচ এক্সৰ বিপ্ৰদীপ কোনটো লিখি দিম তেতিয়াহ'লে টুৱাইচ এক্স দুইটা সমান হয় এতিয়া আমি ত্ৰিভুজটোলৈ গুচি আহিলোঁ ত্ৰিভুজত তিনিটা কোণ পালোঁ এটা পালোঁ ত্ৰিছ ডিগ্ৰী এটা পালোঁ সত্তৰ ডিগ্ৰী আৰু এটা পালোঁ টুৱাইচ এক্স ডিগ্ৰী এতিয়া তিনিটা কোণ লগ লগালে এশ আশী ডিগ্ৰী হয় গতিকে আমি পৰিমাণকেইটা যদি লগ লগাই দিওঁ তেতিয়াহ'লে আমি পাম প্ৰথম কোণৰ পৰিমাণটো পালোঁ ত্ৰিছ ডিগ্ৰী তাৰপিছতে পালোঁ আমি টুৱাইচ এক্স প্লাছ ছেভেণ্টি ডিগ্ৰী তিনিটা কোন আছে লগ লগাই দিলে হ'ব এশ আশী ডিগ্ৰী এতিয়া আমি ইয়াৰ পৰা এক্সৰ মানটো উলিয়াব লাগে বাওঁফালে অংশটো যদি চাওঁ তেতিয়াহ'লে আমি ইয়াতে দুটা পুনৰ পৰিমাণ দেখিব পাইছোঁ ত্ৰিছ ডিগ্ৰী আৰু সত্তৰ ডিগ্ৰী ত্ৰিছৰ লগত সত্তৰটো আমি যদি যোগ কৰোঁ ত্ৰিছৰ লগত সত্তৰটো লগ লগাই দিলে হ'ব এশ ডিগ্ৰী এশ ডিগ্ৰী প্লাছ টুৱাইচ এক্স ইজ ইকুৱেল ওৱান এইট্টি ডিগ্ৰী এতিয়া আমি দেখিলোঁ যে এক্স থকা অংশটোৰ ফালে এশ এটা আছে গতিকে আমি দুইটা সমানচিহ্নৰ দুইটা অংশৰ পৰা আমি এশ এটা বিয়োগ কৰি দিম দুয়োটা ছাইডৰ পৰা এশ এটা বিয়োগ কৰি দিম এশ বিয়োগ কৰি দিয়াৰ লগে লগে বাওঁফালে থকা এশৰ লগত এশ কাঠ খাই গ'ল থাকিলে টুৱাইচ এক্স ইজ ইকুৱেল এশ আশীৰ পৰা যদি এশ বিয়োগ কৰোঁ তেতিয়া থাকিব আশী তেতিয়াহ'লে আমি পালোঁ টুৱাইচ এক্স ইকুৱেল এইট্টি এতিয়া আমি দুয়োটা ফালে আমি দুইয়ে হৰ্ণ কৰি দিওঁ আশী আৰু টুৱাইচ এক্স দুয়োটাকে দুইয়ে হৰ্ণ কৰি দিম তেতিয়াহ'লে দুই দুই কাঠ খাই গ'ল আৰু দুইয়ে আমি আখিক কাটি দিব পাৰিম চল্লিছ বাৰ যাব তেতিয়াহ'লে আমি পালোঁ যে এক্সৰ মানটো হ'ব চল্লিছ ডিগ্ৰী গতিকে এক্সৰ ভেলুটো হ'ব চল্লিছ ডিগ্ৰী শুদ্ধ অপশ্যনটো হ'ব অপশ্যন নম্বৰ বি এক্স ইকুৱেল টু ফ'ৰ্টি ডিগ্ৰী